নমস্কার আজি এটা বিশেষ গীত আৰু গীতটোৰ কাৰণে মই লাইভ আহিবলগীয়া হ'ল আৰু থেংক ইউ চ' মাছ খুবাক অল দ্য টাইম আমাক এনেকৈ সদায় অপৰচুনিটি দিয়ে আমাক এটা গীত আমাৰ শ্বুটিঙৰ ইউনিটৰ কথা ক'বলৈ আমাৰ শ্বুটিঙৰ গীতবোৰৰ কথা ক'বলৈ সদায় আমাক সুযোগ দিয়ে চ' থেংক ইউ চ' মাছ খুবাক ফাৰ্ষ্ট অফ অল আৰু আজি আমি আছোঁ এতিয়া চাংচাৰী ৰেল ষ্টেচনত আছোঁ চাংচাৰীত আজি মোৰ শ্বুটিং হ'ব আৰু গীতটো গাইছে একেবাৰে নতুন ইউনিট আৰু খুব নিউ কামাৰ আৰু এনাৰ্জেটিক সবে একেলগে মিলি পেলাই গানটো কৰিছে আৰু গানটো গাইছে ৰূপ্তন নীল আছে মোৰ লগত ছিংগাৰ আৰু মোৰ লগত অভিনয় কৰিব ৰাজ তালুকদাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম কৰিম আৰু তেখেতৰ আগৰ গীতটো খুব জনপ্ৰিয় হৈছিলে চ' এই গীতটো আশা কৰোঁ আৰু আৰু মিউজিক কৰিছে আৰু লিৰিক্সখিনি লিখিছে আকাশ প্ৰীতম তেখেতৰ অলৰেডি তেওঁৰ নিজৰ এটা গীত খুব ধুনীয়াকৈ জনপ্ৰিয় হৈছে মণি দীপা বুলি চ' তেওঁৰ লিৰিক্স আৰু তেওঁৰ মিউজিকত এই গীতটো খুব সুন্দৰভাৱে গাইছে ৰত্ননীলে গাইছে ৰূপ্তনীল তাৰ নামটো খুব ইউনিক আৰু খুব আনকমন চ' আৰু ছয়নিকা বাই গাইছে ফিমেল ভাৰ্চনটো চ' তাত মই অভিনয় কৰিছোঁ আৰু লগত আমাৰ কৰিঅ'গ্ৰাফাৰ আছে ডিৰেক্টৰ মহেশ দত্ত চ' ইয়াত গোটেইখিনি টেকনিকেল চব ষ্টাফখিনি ইয়াতে আছে আমি ষ্টাৰ্ট কৰাৰ আগতে ভাবিলোঁ এবাৰ আমি গানটোৰ কথা আপোনালোকক কওঁ আৰু শ্বেয়াৰ কৰোঁ এতিয়া আমি আছোঁ চাংচাৰীৰ ৰেলৱে ষ্টেচনত সাধাৰণতে মই আগতে শ্বুটিং কৰা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম চ' এই পৰিৱেশটো কেনেকুৱা হ'ব মই নাজানো মোৰ কাৰণে এটা নতুন অভিজ্ঞতা আৰু এতিয়া মই বেছি কোৱাৰ আগতে মই এবাৰ চিনাকি কৰাই দিব ওলাইছোঁ এয়া ৰাজ তালুকদাৰ মোৰ লগত অভিনয় কৰিব তেওঁ মোৰ নমস্কাৰ খুবাবেজলৈ আন্তৰিক অভিনন্দন জনালোঁ আৰু মই প্ৰথমবাৰ বাবে অন্যান্য বাৰৰ লগত অভিনয় কৰিম নমস্কাৰ যাতে গানটো ভালদৰে আদৰি লয় তাৰ বাবে আশা কৰিছোঁ খুব নতুন হয় একেবাৰে ফাৰ্ষ্ট চং হয় তেখেতৰ চ' তেওঁ সদায় সুবাস পেজখনত সদায় সুবাস মেম্বাৰ্ছসকলক মই এটাই কথা ক'ব বিচাৰিছোঁ তেওঁলোকে সদায় নতুন মই আগতেও কৈছোঁ নতুন নতুন আৰ্টিষ্ট আমাক সকলোকে খুব সহায় কৰে খুব সহযোগ কৰে প্ৰত্যেকটো ভাল ষ্টেপত সদায় আমাক লগত থাকে আমাৰ লগত থাকে গতিকে তেওঁলোকে যিখিনি পাব্লিচিটি কৰে তেওঁলোকে যিখিনি এগৰাকী আৰ্টিষ্টক আগবাঢ়ি যাবলৈ যিখিনি সুযোগ দিয়ে যিখিনি সুবিধা দিয়ে ছ'চিয়েল নেটৱৰ্কিং ছাইটত চ' তাৰ বাবে মই সদায় ধন্য আৰু সঁচাকেই খুব এইটো শলাগ ল'বলগীয়া এটা কথা আৰু এতিয়া আৰু আছে আমাৰ লগত আমাৰ ডিৰেক্টৰ মহেশ দত্ত মহেশ দত্তৰ লগত মই চিনাকি কৰাই দিব ওলাইছোঁ খুব মেছেজ আহি আছে মেছেজবিলাক মই পঢ়িব পৰা নাই গানটোৰ বিষয়ে কৈ থাকোঁতে মিথুন দাদা চালো ভাল লাগিছে আমাৰ মিথুন দাদাও আমাৰ সুবাস প্ৰডাকশ্যনৰে আছিলে মাইনা প্ৰডাকশ্যনৰ আছিলে মিথুন দাদা চ' গতিকে আই অলৱেজ ফিল লাকি যে মই সুবাস পেজৰ লগত সদায় জড়িত আৰু মই আগতেও কৈছোঁ এই পেজখন মোৰ অত্যন্ত খুব মৰমৰ পেজ আৰু খুব মই নিজে ব্যক্তিগতভাৱে মই ভাল পোৱা পেজ এখন ভাল লাগিছে থেংক ইউ চ' মাছ খুব কম সময়তে বহুতখিনি মানুহে চাইছে খুব ভাল লাগিছে আৰু ছয়নিকা বাৰ কণ্ঠত সদায় মোৰ অভিনয় কৰি মোৰ খুব ভাল লাগে কাৰণ তেওঁৰ কণ্ঠদান কৰা গীতসমূহ মোৰ ইতিমধ্যে বহুতকেইটা গীতেই জনপ্ৰিয় হৈছিলে চ' এইবাৰো মই লাকি ফিল কৰিছোঁ যে আজিও মই ছয়নিকা বাৰ কণ্ঠতে মই লিপছ দিম চ' ছয়নিকা বা বুলি ক'লে মোৰ সদায় ভাল লাগে আৰু বেছি সময় নলওঁ এতিয়া যিহেতু আমাৰ শ্বুটিঙৰ কাৰণে এবাৰ আমি সেইটোৱে ক'বলৈ লৈছিলোঁ এবাৰ আমি গানটো শুনাই দিব ওলাইছোঁ ইউ আৰ চ' বিউটিফুল অল দ্য বেষ্ট থাকে থেংক ইউ চ' মাছ মই কাৰো নাম পাৰ্চনেলি এইটো কাৰণেই ল'ব পৰা নাই এজনৰ নাম ল'লে বহুতকেইজন থাকি যায় চ' গতিকে চবকে ধন্যবাদ আৰু সুবাস পেজত মই পাৰ্চনেল লাইভ এটা খুব অতি সোনকালে আহিম
মোৰ নতুন প্ৰজেক্টছ কিছুমানৰ কথা ক'বলৈ আহিম কাৰণ আপোনালোকৰ লগত সদায় শ্বেয়াৰ কৰি মোৰ ভাল লাগে এবাৰ গানটো শুনাই দিব ওলাইছে এবাৰ গানটো শুনক তাৰপিছত আমি এবাৰ গীতটো শুনক মোৰ গতি তোমাৰ কথাইজন ভাবি থাকোঁ ৰাতি তোমাক দেখিলে ঐজন জগ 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 বুকুতে ৰেলি চলে থেংক ইউ ভিডিঅ'টো আপোনালোকে চাব পাব চ' আশা কৰিছোঁ ভিডিঅ'টো যেন খুবেই ভাল হয় আমি ষ্টাৰ্ট কৰোঁ এতিয়া থেংক ইউ চ' মাছ হুবাক থেংক ইউ চ' মাছ ইচ এণ্ড এভৰি মেম্বাৰ অফ হুবাক ফৰ অল টাইম ছাপৰ্ট থেংক ইউ চ' মাছ লাভ ইউ অল ফৰ ৱাচিং আছ